হাজুত অসম জাতীয় পরিষদ দলৰ সাংগঠনিক সভা। উত্তৰ পূবৰ তিনি ৰাজ্যৰ কংগ্ৰেছ দলৰ ফলাফলক লৈ তীব্র প্রতিক্রিয়া অসম জাতীয় পরিষদৰ উপসভাপতি দুলুয়া হামিদৰ। যত মামা ককাৰ রাজনীতি থাকিব সেই দল উজুতি পোৱাটো নিশ্চিত, এইদৰে মন্তব্য কৰে দুলুয়া আহমেদে। অসমত মুখ্যমন্ত্রী হিমন্ত মামাক আৰু কংগ্ৰেছ নেতা ৰকিবুল হুছেইনক কাকা আখ্যা দুলুয়া আহমেদৰ। উত্তৰ পূবৰ তিনি ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফলক লৈ তীব্র প্ৰতিক্ৰিয়া অসম জাতীয় পৰিষদৰ উপসভাপতি দুলুয়া আহমেদৰ। কংগ্ৰেছৰ দুৰ্বল নেতৃত্বৰ বাবেই আজি দেশজুৰি দলটোৰ বিপৰ্যয় আৰম্ভ হৈছে বুলিও সংবাদ মাধ্যমৰ আগত মত ব্যক্ত কৰে দুলুয়া আহমেদে। দুলুয়া আহমেদে লগতে কয় যে কংগ্ৰেছ দলীয় সাংগঠনিক তৎপৰতা বৃদ্ধি কৰাৰ পৰিৱৰ্তে ৰাহুল গান্ধীক তৈলমৰ্দন কৰাতহে ব্যস্ত হৈ পৰিছে কংগ্ৰেছী নেতৃত্ব। তেওঁ লগতে ইয়াকো উল্লেখ কৰে যে দেশত এতিয়া কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিব নোৱাৰে আৰু সৰু আঞ্চলিক দলসমূহক চৰকাৰ গঠন কৰিব নিদি এক প্ৰকাৰ বিজেপিৰ বি টীম হিচাপে কাম কৰিছে। অসমত অনাগত নিৰ্বাচনত বিজেপি কংগ্ৰেছ ধ্বংস হ'ব বুলি উল্লেখ কৰাৰ লগতে মূল্যবৃদ্ধি সন্দৰ্ভতো সৰব হৈ পৰে দুলুয়া আহমেদ। তিনি ৰাজ্যৰ যি ফলাফল তাততো এটা সময়ত আপুনি চাব কংগ্ৰেছৰ শাসন আছিলে। আজি নাগালেণ্ডৰ নিচিনা জেগাত য'ত কংগ্ৰেছৰ চৰকাৰ আছিলে আসন শূন্য। ইয়াৰ ভুল কিন্তু কংগ্ৰেছৰ নেতৃত্বৰ নিজৰ। গতিকে এই ধৰণৰ কংগ্ৰেছ দলটো এতিয়া গোটেই ভাৰতবৰ্ষত নেতাৰ ভুলৰ কাৰণে এনেকুৱা পৰ্যায়ত গৈছে নিজৰটো দলটোৰ অস্তিত্ব নাইয়েই। নতুনকৈ যিবোৰ বিজেপি বিৰোধী শক্তি দল উঠি আহিছে আঞ্চলিকে হওক বা যিকোনো দলেই হওক সেই দলবোৰকো জয়লাভ কৰিব নিদিয়ে। তেখেতসকল সেই পুৰণাবোৰ দল 150 বছৰীয়া দল আমাৰ সংগঠন আছে সেইটোতে আছে কিন্তু ৰাইজে গ্ৰহণ নকৰা হৈছে। নিজেও দলটো উঠাব নোৱাৰে আৰু অন্য দলবিলাকো বিজেপি বিৰোধী যিবোৰ শক্তি সেই দলবোৰক উঠি আহিব নিদিয়ে ভোট বিভাজনৰ ৰাজনীতি। কংগ্ৰেছ দল এতিয়া কেৱল ভোট বিভাজন কৰাতেহে সমৰ্থ হ'ব, চৰকাৰ বনাব নহয়। তিনি ৰাজ্য আচলতে কংগ্ৰেছৰ ভুলৰ বাবে নাগালেণ্ডত যেতিয়া শূন্য আসন, আপুনি 60খনৰ শূন্য আসন এইটো কি বুজায় য'ত চৰকাৰ আছিলে? গতিকে কংগ্ৰেছৰ ভুলৰ কাৰণে। আৰু অসমত কি হ'ব? অসমত চাওক, অসমৰ ক্ষেত্ৰত ক'ব গ'লে য'ত মামা আৰু কাকা থাকিব সেই দল হামফুৰি খাই পৰাটো স্বাভাৱিক কথা। মামাটো বাৰু আমি হিমন্ত বিশ্ব কাকা বুলি ক'লে ৰকি বুলিছেন। য'ত মামা কাকা থাকিব হিমন্ত বিশ্ব শৰ্মা বা ৰকি বুলিছেন সেই দল হামফুৰি খাই পৰাটো একেবাৰে সাধাৰণ কথা। আৰু গতিকে আৰু কংগ্ৰেছ বুলি কথা নাই। কংগ্ৰেছৰ এতিয়া নেতাবোৰ বিজেপিৰ ওচৰত বিক্ৰী হৈ গৈছে, বিজেপিৰ বি টীম হিচাপে কাম কৰি আছে। আজি চাব কি মুখ্য বিৰোধী হিচাপে মূল্যবৃদ্ধিৰ ক্ষেত্ৰত আহক, যোৱাকালিৰ পৰা ৰন্ধন গেছ 50 টকা আৰু 350 টকা, ঘৰুৱাৰ ক্ষেত্ৰত 50 টকা, বাণিজ্যিক ক্ষেত্ৰত 350 টকা, লাইটৰ বিল প্ৰতি ইউনিটত 1 টকাকৈ বঢ়াই দিছে। ৰাইজ ক'ৰ পৰা চলিব তেনেকুৱা মূল্যবৃদ্ধি? তাৰপিছত এই উচ্ছেদ, ৰাইজ জুৰুলা হৈ গৈছে। গতিকে এইবোৰ আৰু কৈ লাভ নাই। আমিও বিৰোধীত আছোঁ কিন্তু আমাৰতো কোনো বিধায়ক নাই, কোনো সাংসদ নাই। কংগ্ৰেছে মূল ভূমিকা পালন কৰিব লাগিছিল যদিও কেতিয়াও পৰা নাই। মই ক'লোৱে নহয়, কাকা মামাৰ ৰাজনীতি চলিছে অসমত এতিয়া, যাৰ কাৰণে অসমৰ ৰাইজে সকাহ পোৱা নাই, হাৱা ধৰি খাইছে, মূল্যবৃদ্ধি একেবাৰে জুৰুলা কৰি পেলাইছে। কাকা মানে ৰকিবুল হুছেইনৰ বাবে কংগ্ৰেছ ধ্বংস হ'ল নেকি? চাওক, একে সময়ততো কাকা মামা একেলগেই আছিলে। আপুনি আজি উচ্ছেদৰ ক্ষেত্ৰত কওক, যিটো এইটো হেৰি শিলখাখত যিটো উচ্ছেদ চলি আছে সেইখিনি সময়ত যি মুখ্যমন্ত্ৰীৰ যিটো ভাষ্য 2009 বা 2015। ৰিপৰ্ট মাই নিউজ এনি।